কিনো ৰহুবা হানিছে অ এজনী অ তহঁতে এইবাৰ ৰহুবা হানি আছে একেবাৰে বেৰত চূণ সনা দি হানি আছে তাই বেৰত চূণ সনা দি হানি দিছে নিজক সজাব পাৰিলে নহ'ব নহয় ঐ ধোঁৱাকাৰী নিজক সজাব পাৰিলে হ'ব তাই মোক হেমা মালিনী বনাবলৈ আহিছে হা কোনখন ভাৰস্তত দেখিছ এনেকুৱা হেমা মালিনী নিজে সাজি কাছে ধুনীয়া হ'লে নহ'ব লোককো কৈ দিব লাগিব বাপেৰে তোক হেমা মালিনী কি ভঙাটি ভিতৰত খুৱাইছিলে ভঙাটি ভিতৰত হেমা মালিনী চাইছিলে এনেকুৱা আইঅ ঈশ্বৰ কিনো বেয়া দেখিলে মই পিছে ভাল দেখিছোঁ পাই আৰু হেৰি নহয় চব কথা মোৰ বাপেক তোক কেলৈ টানি আনে কালি গোখানী বাপেৰৰ নাম ল'লে একেবাৰে পোৱালি থকা ভেটিহাপজনীৰে চোচা মাৰি আহোমলৈ হ'ব যা যি কৰিলি চাহ একাপ দে এতিয়া আইঅ দিনটোত যে কেইবাৰ চাহ খায় বৰলি ঐ বৰলি আছনে আছনে ঐ মৰতি অ মোহানী আহ এফালে এফালে পিছফালে আহ অ আই কি হল গোটেইজনী ফপৰাজনী হৈ আছে যে বোৱাৰীয়ে চৰিয়ালে ন বোৱাৰীয়ে মোক চৰিয়াব পাৰে নেকি আমি দুজনী এনেহে লাগি থাকো মৰমত হেৰি নহয় মুখখন ধুই আহিছিলো নগল নেকি নাই যাগল গোটেই কোলাখন লগাই থৈছ বোৱাৰীয়েৰক মৰম চৰম দি মূৰত এদিন নলবি যিদিনা খোপাত বহি কালিয়াদমন নৃত্য দি ঘটালি ফুৰিব তেতিয়া গম পাবি সেইদিনা এই মেনকাক মনত পেলাবি কওঁতে তই ঠিকেই কৈছ কিন্তু মোক আখৈ নাপায় মই ঘাইজনীয়ে আগতে মোৰ এখন মুখ এনেকুৱা চোকা নাছিলে নহয় যিজনীহে শাহু পাইছিলোঁ যিজনীহে ননদ পাইছিলোঁ সেই বলত লাগি লাগিহে মোৰ এখন মুখ গম পাইছ নাই কিন্তু হওঁতে ভালেই হ'ল নহ'লে এজনী বলাব নোৱাৰিলোহেঁতেন এজনী মুখখন অল্প চোকা নেকি এতিয়া এইখন মুখ তেনেকৈ লাগি লাগি চোকা হোৱাৰ কাৰণেহে এক বলাব পাৰিছোঁ আজিকালি বোৱাৰী বোৱা আকৌ কি বৰ কথা একেবাৰে তই মই জোৰেই নাপাওঁ হ'ব দে সেইবোৰ কথা কাইলৈ পিছে পিঠাগুৰি খাবলৈ মাতিছে নে নাই পিঠাগুৰি খোৱা কা ঘৰ পিঠাগুৰি খোৱা কেলে লাওমৰাৰ বোৱাৰীয়ে আকৌ ন মাহত সোমালে নহয় তই গম নাপাওঁ নেকি ৱাই অ তাই ন মাহত সোমালে নেকি কাইলৈ পখিলেচোন কেঁচুৱা হ'বই মই সেইবোৰ গমেই নাপাওঁ হেৰ ক'তনো গম পাবি এতিয়া বোৱাৰীয়েৰে ঘটিলি দুইজনী ঘৰতে ধুন মাৰি মাৰি সোমাই থাক পিছে তোৰ বোৱাৰীয়েৰো ভাল খবৰ আছে নাই হেৰ আমাৰ এইজনীৰ তেনেকুৱা একো নাই হোৱা হেৰি আকৌ একেবাৰে গাত কথাচোন নায়েই একেবাৰে ফুল কোমলীয়া যেন বোৱাৰী আমাৰ মোবাইলটো কিবা হাতত লৈছোঁ নাচ গানকে কৰি থাকে অনবৰতেচোন ক'বানো কিবা হ'ব কেনেকুৱা নাচ গান কৰেনো মাতচোন মাত বোৱাৰীয়েৰক আমিও চাওঁ কি নাচ গান কৰে তই গম নাপাওঁ নেকি ই আমাৰ এই বেলেগ নাচ গান কৰিব জানে অথনি সেই মোবাইলটো লৈ সেয়া আকৌ কিবা কিবি সানি মেলি নাচ গান কৰি আছে মোবাইলটোত গোটেইখনে একদম প্ৰশংসা কৰিছে জেকনিন জেকনিন বুলি কৈছে বে মুঠতে ক'বলৈ বাকী নাই আৰু ইমান ধুনীয়াকৈ নাচিছে বুলি কৈছে তই গমেই নাপাওঁ ৰম মাতি দিছোঁ তাইক চাবি ৰ কেনেকুৱা অ' বোৱাৰী বোৱাৰী ঐ আছোঁ না এইফালে আহ হেৰি মোলৈ টোলখন বা পিয়া এখন লৈ আহ একদম বহি বহি এনেকৈ টিকা বিষাই গৈছে তই চাচোন চা কেনেকুৱা বোৱাৰী এজনী বোলে মায়ে বোলে আলহীজনীৰ লগত এনেকৈ বহি আছে পিয়া এখনকে দিওঁগৈ ঐ চাহটো চাহ একা বহাই দে আৰু টোলখন লৈ ওলাই আহ এইফালে এইফালে অঁ মাত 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 আমিও চাওঁ কিনো কৰে তাই অঁ আহ আহ এইবোৰ ক'ত আলহী আহি থাকে জানো চাহৰ জুতি ল'বলে মই এইবোৰ চাহ তাহ বনোৱা বৰ টান পাওঁ অ মা গৈছো এইবোৰ মানে অ মা এইখিনিতে বহক দে দে কঁকালটো নহ'লে বৰ তন্ততাই যায় এতিয়া ভাল লাগিছে ঐ হেৰি অ' বোৱাৰী হেৰি নহয় তই এই বৰমাক চা বৰমাক তই সেই নাম এটা দেখাই দেহো নাম এটা কেনেকৈ গাই দেখাই দেহো বৰমাক নাম কি নাম কি নাম আকৌ তই যে সেই মোবাইলটো লৈ যে সেইবোৰ যে কিবা কিবি কৰি থাক তেনেকুৱা নাম এটা গাই দেখা আকৌ বৰমাক চাবলৈ ইচ্ছা কৰিছে তেওঁ মন যায় নহয় চাবলৈ দেখা এটা কৰি দেখাচোন কেনেকুৱা হয় অ' নাম তাৰমানে গান ন
रब म देखा आसु सैयाने देखाए से मैं पानी पानी हो गई तू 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 ओय होबोय होबो ठ ठ ठ ए भुने दे किनु नासिसे ए सबे एतिया म 60 बोसोर पार होबले होल आजिले के एभु ने देखाके पार करिलु एभु साइडकिले मुर पाफे लागिबो पाइले प्रार्थना एटाके गा ओय बरली बरली पाइले बुआरिया रक नाम घर लके लहिबि प्रार्थनाके हिकाय दिम ने जाने जदि रहेरो जाने नहय नाम जाने प्रार्थना जाने सब जाने ओ बुआरी एबु नहय नहय एबु नहय नहय त हे बमा आगत आको नाम एटा गाय देखा आको हे म जेतु खुआ आगतलि जे नाम घर थमाय हमाय बरगित गुआउ जे आरो जे हे गुणमाला खान तुक म हिकाय थैसु ना गुणमाला हिकाय थैसु र हे गुणमाला खान हिकाय थैसु प्रार्थना हिकाय थैसु त हे बुटा गाय दिबो ना गा गा प्रार्थना गा जाने हे र र ए हब थ थ त हतर एबु सबले म अहा नाय जाउ हे म কি এবো নটংকি দেখাই আছে যাও তহর ওসর নে থাকো ওই কলিজা খাতি এ বোমা আগত এটা লাস্ট পা মুখে দিলি তুক মই নাম এটা গাই দিবলে কইছিল তো আকো হিন্দি হে গাই দিলি কালি অথনি হেই বাগবেলাতে জিবু বনাই আছিল তেনকা অখমিয়া গানটা গাই দিব নো আরো বোমা আগত মই ভাল লাস পালো তাইক মই কইছো কলিজা খাতি কিছমান বলু নীতি নিয়ম মানিবি নীতি নিয়ম মানিবি কলিজা খাতি মোৰ মূৰটো খাবলৈ আহিলি নীতি নিয়মৰ নটো নাই তাই একো এটা শিকিব পৰা নাই আজিলৈকে তাইক মই কৈছোঁ হাগি মুটি বোলো ভালকৈ চাফ চিকুণ হবি জল অকণ চুবি হাগিলে মুটিলে বোলো সেই ৰঙা মাটি হাত দুখন ঘঁহি ঘঁহি ধুবি গা পা ধুবি তাৰপিছতহে ভিতৰলৈ আহিবি তই সেইবোৰ নীতি নিয়ম মানিছনে নাই গা পা ধুবি তই ভালকৈ গম পাইছ নাই ঠাণ্ডা দিন হওক গৰম দিন হওক ধুনীয়াকৈ গা পা ধুইহে ভিতৰত সোমাই পেলাইনি গোঁসাই ঘৰত সোমাবি পাকঘৰত সোমাবি এই মোক বদনাম নকৰিবি তই আপুনি বৰ কুন্ধ জাতৰ হে মই হাগিমুটি লাখ চাবোনে গা ধুই আহোঁ লাখ চাবোনে আৰু হেৰি গৰম দিনৰ কথা বাৰু বাদ দিছোঁ ঠাণ্ডা দিনত কিন্তু ৰাতি হাগিব লাগিলে মই গা নুধো আকৌ কৈ দিছোঁ হ'লে হেৰৌ জখিনী জখিনী তই মোক মানে কৈছোঁ নহয় মানুহৰ আগত মানুহে এইবোৰ কথা শুনিবলৈ হ'লে মোৰ আৰু নাক কটা গোলা মোৰ নাকটো কটা গোলা ঠাণ্ডা কালি হওক গৰম দিন হওক গা পা ধুই আহিবি মোক দেখা নাই কেনেকৈ মই হাগিলে মুতিলে পানী চুই ৰঙা মাটিৰে হাত ঘঁহি ঘঁহি ধুইহে নামঘৰত সোমাওঁ পাকঘৰত সোমাওঁ তই মোৰ নাম ডুবাবলৈ নাহিবি এখন গাত চবেই গম পালে মানে আৰু মোৰ নাক চাক চব কটা গোলা চবেই চি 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 কৰিব হ'ব দিয়ক মানুহে দেখিলে মই লাজ নাপাওঁ আপুনিহে লাজ পাব আৰু মোৰটো ইনেও লাজ নাই মই নীলাজহে মা হৈছেনে আপোনাৰ টেম্পু কিন্তু এখনেই যায় দে 11টা বজাত সেইখন নেপালে ভেকচিন লওঁ নহ'ব এই সোনকাল কৰক এই বুঢ়ী মানুহজনী ওলাওঁতে ইমান দেৰি লাগিছে মই বোৱাৰীজনীয়ে তাতকৈ সোনকালে ওলালোঁ যাম বলবো ঐ ক'তা টেম্পুখন অহাই নাই যে টেম্পু অহাই নাইচোন আৰু 10 মিনিট আছে অ' 10 মিনিট আছে ৱাহ 10 মিনিট আছে নে হেৰু হেৰি আকৌ মোৰ আকৌ আজি ৰাতিপুৱা হাগিব নালাগিলে এতিয়াচোন কিবা হেৰি এই সেইবোৰ এতিয়া নুলিয়াব দেই যেন তেনে টিপি টাপি ৰাখ টিপি টিপি থোৱা বস্তু সেইবোৰ টিপি থ'ব পাৰি ক'বা আহিব লাগিছে আকৌ এতিয়া কি কওঁ মই বাৰু উফ উফ গয়া শুনি নহ'লে পটককৈ 5 মিনিটতে হ'ব একদম হেৰি ওলাওঁ ওলাওঁ কৈছে মই নহ'লে পটককৈ হাগিয়ে আহোঁগৈ নেকি হেৰু সেইবোৰ এতিয়া নুলিয়াব টিপ মাৰি মাটিত বহি দিয়ক একদম নোৱাৰিছো তই গাড়ীখন যেন তেন ৰখাবিছো মই পটককৈ আহিছো পটককৈ কৈ আহিছো সেইবোৰ নহ'ব দে এতিয়া এই সোনকালে আহক গাড়ীত মানুহ ঢেৰ আহে চিট নাপামেই নহ'লে আৰু সেইবোৰ গাড়ী আপোনাৰ কাৰণে ৰখাই থ'ব নোৱাৰি নহয় কোনখন গাড়ী মই হাগিও পালোহি গাড়ী কটা কটা গাড়ী মোচোন হেৰি একেবাৰে হাগিও পালোহি গাড়ী এতিয়ালৈকে নাই আছো কি চুবাইছ বৌ একেবাৰে দেচোন কি চুবাইছ মোকো দে মই তই শিলিখা চুবাই আছ দে দে মই খাই লওঁ মই খাই লওঁ হেৰি হাগি আহিলোঁ আকৌ নোহোৱাকৈ কিবা টাউনলৈ যাব পাৰি নেকি হেও বাটতে হৈ পৰিলেহেঁতেন তেতিয়া কি হ'লহেঁতেন বাৰু কি যে কয় যে বুঢ়ীজনীয়ে ইমান জল্দি গা ধুই আহিলে না হেৰি এতিয়া গা ধুব পাৰি নেকি কথাখন সুধিছ হে ইমান জল্দি জল্দি হাগি আহিছোঁ ও গাটো বাদেই দেই হেৰু মই হাতখনকে ভালকে নুধুলো নহয় কি কটা